ভিডিও সৰাসৰি এখন এইটো ভিডিওৰ জৰিয়তে আমি অনুহলনী 5.1 দিয়া প্ৰশ্নসমূহ সমাধান কৰিম। ইয়াৰে 1 নম্বৰ প্ৰশ্ন দিছে তলৰ পৰিস্থিতি বিলাকৰ লগত জড়িত সংখ্যা তালিকা বিলাকৰ কোন বিলাক সমান্তৰ প্ৰগতি গঠন কৰিব আৰু কিয় কৰিব। আমাক ইয়াতে কেইটামান উক্তি দিয়া আছে আৰু এই উক্তিবোৰ সমান্তৰ প্ৰগতি গঠন কৰিব নে নাই আমি উল্লেখ কৰিব লাগে আৰু যদি গঠন কৰিব কিয় গঠন কৰিব আমি ইয়াতে লিখিব লাগিব। প্ৰথমতে আমি 1 নম্বৰ প্ৰশ্নটো লৈছো। ইয়াতে দিয়া আছে যে প্ৰথম কিলোমিটাৰৰ টেক্সিৰ ভাড়া 15 টকা আৰু তাৰ পিছৰ প্ৰতি অতিৰিক্ত কিলোমিটাৰৰ 8 টকাকৈ হলে প্ৰতি কিলোমিটাৰৰ অন্তত টেক্সিৰ ভাড়া। এই বছৰৰ মতে প্ৰথম কিলোমিটাৰ যদি আমি অতিক্ৰম কৰো তেতিয়া হলে টেক্সিৰ ভাড়া হ'ব 15 টকা। তাৰ পিছত প্ৰতি কিলোমিটাৰতে 8 টকা বৃদ্ধি হ'ব। প্ৰথমতে আমি সংখ্যাকিটা বা পদকিটা উলিয়াই লও, তাৰ পিছত আমি বিবেচনা কৰিম যে সমান্তৰ প্ৰগতি গঠন কৰে নে নকৰে। প্ৰশ্নমতে প্ৰথম 1 কিলোমিটাৰ টেক্সিৰ ভাড়া হ'ল 15 টকা। আমি প্ৰথম কিলোমিটাৰক A1 বুলি ধৰি লৈছো। প্ৰথম কিলোমিটাৰ টেক্সিৰ ভাড়াটো আমি A1 বুলি ধৰি লওঁ। ইয়াৰে ভাড়া 15 টকা। এতিয়া 2 কিলোমিটাৰ টেক্সিৰ ভাড়া হ'ব 2 কিলোমিটাৰৰ ভাড়াটো আমি A2 বুলি ধৰি লৈছো। 2 কিলোমিটাৰৰ ভাড়া কিমান হ'ব 8 টকা বেছি হ'ব, মানে 15 টকা আছিলে 15 লগত আমি 8 যোগ কৰিম। 15 লগত 8 যোগ কৰিলে আমি পাওঁ 23। 2 কিলোমিটাৰৰ ভাড়া হ'ল 23 টকা। ঠিক একেদৰে 3 কিলোমিটাৰৰ ভাড়া কিমান হ'ব 3 কিলোমিটাৰৰ ভাড়া মানে A3 23 লগত আমি 8 যোগ কৰিব লাগিব কাৰণ প্ৰতি কিলোমিটাৰতে 8 টকা বৃদ্ধি হ'ব। এটো হ'ল 31 টকা। এনেকুৱাকে আমি 4 কিলোমিটাৰ 5 কিলোমিটাৰ ভাড়া উলিয়াব পাৰো। আমি মানবোৰ উলিয়াব নালাগে, ইয়াতে আমি লিখি দাও যে ইত্যাদি। এতিয়া যে এই সংখ্যাকিটা পালো 15, 23 আৰু 31, এই সংখ্যাবোৰ বা এই পদবোৰ সমান্তৰ প্ৰগতি গঠন কৰিব নে নাই আমি উল্লেখ কৰিব লাগিব। সো পাৰ্থক্যটো সমান হ'ব লাগিব। যদি পাৰ্থক্যটো সমান হয় তেতিয়া হলে সমান্তৰ প্ৰগতি গঠন কৰিব। ইয়াতে যদি ভালদৰে চাও আমি দেখিবলৈ পাম যে 15 লগত 8 এটা যোগ কৰি দিলে আমি কিমান পাওঁ 23। আকৌ 23 লগত 8 যোগ কৰিলে আমি কিমান পাওঁ 31। যেহেতু পাৰ্থক্যটো সমান মানে A2ৰ পৰা A1 বিয়োগ কৰিলে আমি সমান সংখ্যা পাব লাগিব। সো ইয়াতে যদি আমি বিয়োগ কৰো A2 - A1, A2 মানে 23 minus A1, A1 মানে 15, বিয়োগ কৰিলে আমি কিমান পাওঁ 8। একেদৰে A3 minus A2, এটো A3 মানে 31 minus A2, A2 মানে 23, 31 minus 23 কৰিলে আমি 8 পাওঁ। যেহেতু আমি সমান পাৰ্থক্য পাইছো সেইভাবে এই সংখ্যাকিটা সমান্তৰ প্ৰগতি গঠন কৰিব। ইয়াতে আমি লিখিম যেহেতু A2 minus A1 equal A3 minus A2 equal dot dot dot, এনেকুৱাকে আমি কৰি থাকিব পাৰো। সমান সমান 8, পাৰ্থক্যটো 8। এখিনি তোমালোকে নিলিখিলে হ'ব, এখিনি ৰাফৰ কৰিছো। যেটো পাৰ্থক্যটো 8 এইভাবে আমি কব পাৰো যে উক্ত পৰিস্থিতিটো সমান্তৰ প্ৰগতি গঠন কৰে। এটোৱে উত্তৰ। একেবাৰে সহজ। তোমালোকে অকল চাবা যে সংখ্যাবোৰৰ মাজৰ পাৰ্থক্য সমান হ'ব লাগিব। যদি পাৰ্থক্যটো সমান হয় তেতিয়া হলে সমান্তৰ প্ৰগতি গঠন কৰিব আৰু যদি সমান নহয় তেতিয়া হলে সমান্তৰ প্ৰগতি গঠন নকৰে। এতিয়া 2 নম্বৰ প্ৰশ্ন, এটা গ্যাস সিলিণ্ডাৰৰ পৰা ভেকুৱাম পাম্প এটাই এবাৰত সিলিণ্ডাৰত থকা বায়ুৰ 4 ভাগৰ 1 ভাগ অংশ নিষ্কাশন কৰিলে এই সিলিণ্ডাৰটোত প্ৰতিবাৰ নিষ্কাশনৰ পিছত ৰৈ যোৱা বায়ুৰ পৰিমাণ। এই প্ৰশ্নটো আমাক সিলিণ্ডাৰত থকা বায়ুৰ পৰিমাণ দিয়া নাই। আমি ধৰি লম যে সিলিণ্ডাৰত থকা বায়ুৰ পৰিমাণ x আৰু ইয়াতে প্ৰতিবাৰ নিষ্কাশন কৰি ৰৈ যোৱা বায়ুৰ পৰিমাণ আমি কেনেকুৱাকৈ উলিয়াম x ৰ পৰা 4 ভাগৰ 1 ভাগ আমি বিয়োগ কৰি দিম। বিয়োগ কৰি দিলে আমি ৰৈ যোৱা বায়ুৰ পৰিমাণ পাম। প্ৰথমতে আমি ধৰি লম, ধৰা হ'ল সিলিণ্ডাৰত থকা বায়ুৰ পৰিমাণ আমি A1 বুলি ধৰি লওঁ যে বায়ুৰ পৰিমাণ x একক। এতেকে প্ৰতিবাৰ নিষ্কাশনৰ পিছত ৰৈ যোৱা বায়ুৰ পৰিমাণবোৰ হ'ল প্ৰথমবাৰ নিষ্কাশন কৰাৰ পিছত ৰৈ যোৱা বায়ুৰ পৰিমাণটো আমি A2 বুলি ধৰি লওঁ। A2 সমান হ'ব বায়ুৰ পৰিমাণ আছিলে x ইয়াৰে 4 ভাগৰ 1 ভাগ আমি নিষ্কাশন কৰিলো মানে ইয়াৰে কি হ'ব 1/4 আমি বিয়োগ কৰিব লাগিব x ৰ 1/4 বিয়োগ কৰিলে কি পাম ইয়াৰে লখাগ হ'ব 4 4 into x 4x minus x 4x ৰ পৰা x minus কৰিলে আমি পাও 3x এটা হ'ব 3x/4 মানে প্ৰথমবাৰ নিষ্কাশন কৰাৰ পিছত ৰৈ যোৱা বায়ুৰ পৰিমাণ হ'ব 3x/4 আকৌ ইয়াৰ এপিছড নিষ্কাশন কৰাৰ পিছত বায়ুৰ পৰিমাণ কি হ'ব আমি a3 বুলি লওঁ a3 হ'ব বায়ুৰ পৰিমাণ আছিল 3x/4 ইয়াৰে আকৌ 4 ভাগৰ 1 ভাগ আমি বিয়োগ কৰিব লাগিব মানে 1/4 অফ 3x/4 ইয়াৰে আমি 4 ভাগৰ 1 ভাগ বিয়োগ কৰিম এৰ পূৰণ কৰিলে 16 হ'ব 3x/4 minus into 3x 4 into 4 16 ইয়ারে লখাগো হবো 16 যেহেতু লখাগো 16 আমি 3x ক 4 এ পূরণ কৰিব লাগিব 3x into 4 12x minus 3x 12x ৰ পৰা 3x minus কৰিলে আমি পাও 9x তেব 9x/16 এনেকুৱা কি আমি বাকি পদবোৰ উলিয়াও পাৰিম ইমানবোৰ আমি উলিয়াও ইয়াতে আমি লিখি দিও যে ইত্যাদি a2 minus a1 not equal a3 minus a2 মানে দ্বিতীয় পদৰ পৰা যদি প্ৰথম পদটো বিয়োগ কৰো আমি যি পাৰ্থক্য পাম আৰু তৃতীয় পদৰ পৰা যদি আমি দ্বিতীয় পদটো বিয়োগ কৰো আমি সমান পাৰ্থক্য নাপাও আমি এটা লিখিছো যে a2 minus a1 not equal a3 minus a2 যেহেতু পাৰ্থক্যবোৰ সমান নহয় এইভাবে এই পদবোৰ সমান্তৰ প্ৰগতিত নাই তোমালোকে ৰাফত এই পদবোৰ বিয়োগ কৰি চাব পাৰা তোমালোকে বিয়োগ কৰিলে সমান নাপাবা এখত লিখিছো উক্ত পৰিস্থিতিটো সমান্তৰ প্ৰগতি গঠন নকৰে এতিয়া 3 নম্বৰ প্ৰশ্ন এটা কোৱা খণ্ডতে প্ৰথম মিটাৰৰ খৰচ 150 টকা আৰু তাৰ পিছৰ প্ৰতি মিটাৰত 50 টকা হৈ লাগিলে প্ৰতি মিটাৰ খণ্ডৰ পিছত কোৱা খণ্ডৰ খৰচ আমাক এই প্ৰশ্নটো দিয়া আছে যে এটা কোৱা খণ্ডতে প্ৰথম মিটাৰত খৰচ হয় 150 টকা আৰু তাৰ পিছৰ প্ৰতি মিটাৰত খৰচ হয় 50 টকাকৈ এতিয়া আমি এই তথ্যখিনি ব্যৱহাৰ কৰি প্ৰথমতে আমি পদগিটা উলিয়াই লওঁ তাৰ পিছত আমি বিবেচনা কৰিম যে এই সংখ্যাগিটা বা এই পদগিটা সমান্তৰ প্ৰগতি গঠন কৰে নে নকৰে প্ৰশ্নমতে প্ৰথম মিটাৰ বা 1 মিটাৰ খণ্ডা খৰচ আমি প্ৰথম মিটাৰ বা 1 মিটাৰ খণ্ডাটোক A1 বুলি ধৰি লৈছো প্ৰথম মিটাৰ খণ্ডতে 150 টকা খৰচ হয় আৰু ইয়াৰ পিছত প্ৰতি মিটাৰত 50 টকাকে খৰচ হ'ব মানে আমি 2 মিটাৰ যেতিয়া খান্দিম বা 2 মিটাৰ খণ্ডা খৰচ হ'ব 2 মিটাৰ খণ্ডা খৰচটো এইটো বুলি ধৰিছো ইয়াৰে লগত 50 টকা এটা যোগ হ'ব মানে 150 আছিল ইয়াৰ লগত 50 টকা যোগ কৰিলে এটো হ'ব 200 টকা আকৌ যেতিয়া 3 মিটাৰ খান্দিব তেতিয়া আকৌ 50 টকা এটা যোগ হ'ব 3 মিটাৰ খণ্ডা খৰচ এটো A3 বুলি ধৰি লৈছো 2 মিটাৰত 200 টকা ইয়াৰ লগত 50 টকা এটা যোগ হ'ব এটা হ'ব 250 টকা এনেকুৱাকে আমি পদবোৰ উলিয়াই থাকিব পাৰিম আমি মানবোৰ উলিয়াও ইত্যাদি এতিয়া আমি চাও এই সংখ্যাবোৰ সমান্তৰ প্ৰগতি গঠন কৰে না নকৰে সো ইয়াৰে পাৰ্থক্যবোৰ তোমালোকে ভালদৰে চালে দেখিবা ইয়াৰে পাৰ্থক্যবোৰ সমান সো 200 ৰ পৰা যদি আমি 150 বিয়োগ কৰা আমি কিমান পাওঁ 50 আকৌ 250 ৰ পৰা 200 বিয়োগ কৰিলে আমি কিমান পাওঁ 50 মানে যেটো পাৰ্থক্যটো সমান হেইভাবে এই সংখ্যাবোৰ সমান্তৰ প্ৰগতি গঠন কৰিব এটা আমি লিখিব পাৰো যেহেতু a2 - a1 এটো মানে দ্বিতীয় পদ বিয়োগ প্ৰথম পদ সমান সমান a3 - a2 সমান সমান ডট ডট আমি ইয়াতে লিখি থাকিব পাৰো বাকি পদবোৰ সমান সমান পাৰ্থক্যটো হল যে 50 আমি দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰিলে কিমান পাব 50 তেনেকুৱাকে যদি আমি বিয়োগ কৰো আমি 50 এ পাম যেটো পাৰ্থক্যবোৰ সমান এইভাবে এই সংখ্যাবোৰ সমান্তৰ প্ৰগতি গঠন কৰে এখত লিখিছো উক্ত পৰিস্থিতিটো সমান্তৰ প্ৰগতি গঠন কৰে এতিয়া 4 নম্বৰ প্ৰশ্ন 10000 টকা বছৰি 8% মিশ্ৰ সুতৰ হাৰত জমা কৰিলে সেই একাউণ্টত প্ৰতি বছৰে থাকিব লগা ধনৰ পৰিমাণ আমাক এই প্ৰশ্নটোত মূলধন দিয়া আছে 10000 টাকা আৰ সুতৰ পৰিমাণ দিয়া আছে 8%। আমি ইয়াতে মিশ্ৰ সুতৰ সূত্ৰটো ব্যৱহাৰ কৰি ইয়াৰে আমি পদবোৰ উলিয়াব লাগিব। মিশ্ৰ সুত ব্যৱহাৰ কৰি সবৃদ্ধি মূল উলিয়া সূত্ৰটো হল a = p হল 1 + r / 100 होल टू द पावर n। यारे p होल मूलधन, a माने हब्रिडी मूल आरो r माने होल सुतर हार आरो n होल समय। आमी प्रथमते प्रथम बसर हेखत थाकि जुवा धनर परिमाण उलियाम। प्रथम बर बिषयत धन থাকিবो, এটো আমি a1 বুলি ধৰি লৈছো। ইয়াতে মূলধন দিয়া আছিল প্ৰশ্ন 10000, p ঠাইত আমি 10000 লিখিম आरो 1 + r आर माने हल सुतर हार पसंद 8% দিয়া আছে, এটো 8 হবো আৰু যেটো সময়টো আমি প্ৰথম বছৰ ধৰিছো n ৰ মান 1 হবো। এখিনি তোমালকে ক্যালকুলেট কৰিব না লাগে, এনেকুৱাকে ৰাখিলে হবো। এতিয়া আমি দ্বিতীয় বছৰটো উলিয়াও। দ্বিতীয় বছৰ হেকত ধন থাকিব, এটো a2 বুলি ধৰি লৈছো। মূলধন 10000 টকা 1 + 8 / 100 होल टू द पावर इतो जेते 2 বছৰ ইয়াৰে 2 বহিব। এতিয়া তৃতীয় বছৰটো লিয়াই লও। তৃতীয় বছৰ হেকত ধন থাকিব, এটো a3 বুলি ধৰি লৈছো। মূলধন 10000 এটো 1 + 8 / 100 होल टू द पावर n n মানে ইয়াৰে 3 বহিব। ইতো তোমালকে মানবোৰ উলিয়াইছব পৰা পাইনেকৱাকে ৰাখিলে হ'ব। এতিয়া সোৱা ইয়ানেকৱাকে আমি a1 a2 a3 উলিয়ালো, a4 a5 উলিয়াব পাৰো, ইমানবোৰ আমি নুলিয়াও। ইয়াতে আমি লিখো যে ইত্যাদি। এতিয়া সোয়া ইয়াতে পাৰ্থক্যবোৰ সমান নহব, যেহেতু ইয়াৰে ঘাত 1, ইয়াৰে ঘাত 2, ইয়াৰে ঘাত 3, এইভাবে পাৰ্থক্যবোৰ সমান নহব। তোমালোকে ক্যালকুলেট কৰি চাব পাৰা, পাৰ্থক্যবোৰ সমান নাপাবা। যেহেতু পাৰ্থক্যবোৰ সমান নহব, সেইভাবে এই সংখ্যাকিটা বা এই পদবোৰ সমান্তৰ প্ৰগতি গঠন নকৰিব। আমি এটা লিখিলাও, যেহেতু a2 - a1 মানে দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰিলে আমি যি পাওঁ এটো সমান নহয়, not equal a3 - a2। এইভাবে এই পদবোৰ সমান্তৰ প্ৰগতি গঠন নকৰে। এতেকে উক্ত পৰিস্থিতিটো সমান্তৰ প্ৰগতি গঠন নকৰে।